নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। কীৰ্তন ধৰ্মৰ মৰ্মৰ কথন ছবি। ৰাম বৈষ্ণৱৰ মহিমাক যমৰ মুখত শুনি হিয়াত পখিল মহাভয়। সেই দিন ধৰি পাছে ভকতক দেখিলেও তৰ তৰি কাম্পে দূতশ্ৰয়। দৰে থাকে চকু চিপি কতো যাই পাছে গুচি চাহিবে নোৱাৰে মাথা তুলি। প্ৰভাৱ দেখিয়া বোল বৈষ্ণৱৰ যিটো তেজ জুনু মাৰো আমাক সমূলি। কীৰ্তনৰ ধ্বনি যথা জৈত শুনে হৰি কথা তাকো দৰি অন্তৰি পলাই। নামৰ শুনতে ৰোল হৰৈ মুখে মাত্ৰ বোল লৰয় পাছক নচাই। নাহি চুটি যেন মৰা চক্ৰে কাটিলে কপৰা। মোৰ মান জুনুৱা যিবোৰ জীৱায়ন কথা তাকো বোলে নাম লয়। দৰতে দূৰতে ধাতু কৰয়ানে কণা কণী যদি শুন ঋণী ঋণী। থমকিয় নাই কাণ পাতি অইনো অইনে বোলৈ শুন জুনু গাঁও হৰি গুণ। পলাই বাক লাগিবা গাতি মহাত্ৰাস হৈয়া মাতি স্বপ্নতো চেন চাও ৰাতি। পলা পলা চক্ৰে প্ৰায় লেখেদি এহি মতে দ্ৰুতগণে অসুখ শান্তি মনে। পলাই বৈষ্ণৱ কলা গণেদি কহিলনি পতি মৰ্ম কৃষ্ণৰ কীৰ্তন ধৰ্ম। জগত মংগলই সে নিজ মহা মহা পাপ ৰাশি এহি সে বিনাশে বাসী।
অভাৰ পাপৰ যত্ৰ বীজ কৃষ্ণ গুণ নাম স্মৰি শ্ৰৱণ কীৰ্তন কৰি যেন মতে শুদ্ধ হুৱে নৰ অতি তীৰ্থ ব্ৰত তপে কোটি জাৰ যোগ জপে সেই মত পবিত্ৰ নকৰে কৃষ্ণ পদ পংকজৰ মধু প্ৰিয় যিটো নৰ তাৰ মন নপৰ কৰ্মত কৃষ্ণ তেখে কৰৰতি মিলয় মহাবীৰ কতি ঘোৰ দুখময় বিষয়ত্ৰ ভকতি নাদৰি যিটো পায়া চিত্ৰ কৰহিত তাৰ কৰ্ম সকলে বিফল যেন ধুৱাই নেই হাতী দুনাই লৈ কোটা মাটি গাঁৱত বন্ধায়াতি মল পূৰ্বত অগস্তি ঋষি মলয়া পৰ্বতে বহি আচন্ত হৰিক কৰি ধ্যান কহিলন্ত মুত তথা মৃত্যু ইতিহাস কথা নাম বিনে ধৰ্ম নাহি আন জানিলা পৰীক্ষিত নাম ধৰ্ম বিপৰীত কহিলো তোমাত্ৰ দয়াৰী ইহাত বিশ্বাস কৰি যিটো ফুৰয় নাম ধৰি সিটো সুখে সংসাৰ কটাৰু শুনি উক সভাসদ মহাভাগৱত পদ তিনি লোকতই তুষাৰ কৰি বিশ্বাসত এৰায়ো যমৰ হাত নাম বিনে নাহিকে নিস্তাৰ বুজিবা শাস্ত্ৰৰ মৰ্যা কৃষ্ণে সে দেৱৰ ৰাজা হৰি নাম ধৰ্মৰ ঈশ্বৰ যত তপ তীৰ্থ স্নান জাগ যোগ মহাজ্ঞান জানা সবে নামৰ কি কৰ নাহি আত অন্য ব্ৰথা বিৰচিল কৃষ্ণ কথা আক শুনি হৈও ক সন্তোষ
নিন্দা নুবুলিবা মোক কৃষ্ণে সবে খন্দায়ক আছে বহা তুতা যত দুখ হৰি হৰি নাম স্মৰো সমস্তে চিদক হৰৈ মহন্তৰ হেনহে সন্মত নাম বিনে নাহিয়ান যা মিলয় উপায় খান এহি মানে ভৈলা সমাপতি হে কৃষ্ণ কৰো সেৱ হেন কৃপা কৰা দেৱ তোমাৰ তেখেত যে নমতি চৰণে বিক্ৰয় গৈলো তোমাৰ ভিতৰ ভৈলো জন্মে জন্মে তুমি মোৰ গতি মই মহামূঢ়মতি তোমাৰ তন কৰি ৰতি ইটো আয়ু নিলোৱালে জালে হয়ো দেয় উপশাম তোমাৰ স্মৰণ নাম নচাৰো কমূৰয় কালে নামে সে মুখৰ বীজ কৃষ্ণে সে হৃদ নিজ ভৈলো তজু প্ৰসাদে বিবিত তুমি হে পৰম গুৰু ভকতৰ কল্পতৰু জানা তুমি যাৰ যে ন চিত্ৰ কৰো কৃষ্ণ কীৰ্তাঞ্জলি ধৰা মোক দাস বুলি হেৰা কৰো সহস্ৰ প্ৰণাম কৃষ্ণৰ ভিতৰো ভিতৰ শংকৰে ৰচিলা গীত নিৰন্তৰে বোলা ৰাম হৰি ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম। এই কথাখিনি বৈষ্ণৱৰ মহিমা যমৰ মুখৰ পৰা দূতে শুনি তেওঁলোকে ভয় খাইছে আৰু সেই দিনাৰ পৰা বৈষ্ণৱক দৰ্শন দেখিলেই তেওঁলোক আঁতৰ হয় আৰু য'ত ঈশ্বৰ কৃষ্ণৰ নাম শুনা পায় তেওঁলোকে তাৰ পৰা আঁতৰি গুচি যায় ভয়তে। আৰু আন কথা যিসকলে কয় তেওঁলোকে ঈশ্বৰৰ নাম কৈছে বুলি তাতো তেওঁলোকে ভয় খায়, মাধৱৰ চক্ৰে কাটিব বুলি ভয় খাই তেওঁলোকে আঁতৰি পেলাই গুচি যায়। যে যিমানবিলাক তীৰ্থ ব্ৰত আছে এই সকলোবিলাক পবিত্ৰ কৰিব নোৱাৰে, এক ঈশ্বৰ কৃষ্ণৰ নামেহে সকলোকে পবিত্ৰ কৰিব পাৰে। যে ভকতিক নাদৰি যি প্ৰায়শ্চিত্ত কৰে এইবিলাক বিফলে যায়। যেনে হাতীয়ে গা ধোৱা নিচিনা হয়, মল কেতিয়াও দূৰ নহয়। সেইকাৰণে ঈশ্বৰ কৃষ্ণত আশ্ৰয় হৈ তেওঁৰ নাম গুণ ল'লে এই সংসাৰত সুখেৰে সকলো পাৰ হ'ব পাৰে। শাস্ত্ৰৰ যিখিনি ঈশ্বৰ তত্ত্বৰ পৰমাৰ্থ তেখেতৰ নাম গুণ শুনিব লাগে। যিমানবিলাক তপ তীৰ্থ স্নান দান এইবিলাক হৈছে নামৰ কিংকৰ। সেইকাৰণে ঈশ্বৰক স্মৰণ কৰিলে
সমস্ত ছিদ্ৰবিলাক আঁতৰ হৈ যে মহন্তৰে সন্মত কৃষ্ণৰ নামৰ বাহিৰে এই সংসাৰত আন প্ৰকাৰে উদ্ধাৰ হ'ব নোৱাৰে। ঈশ্বৰৰ ইচ্ছাই আহি সুখ দুখ মিলে, সম্পদো নাথাকে দুখো গুচে একতিলে, একেতিলেই দুখ নাইকিয়া হয়। ইমানতে সবৰ চৰণ সেৱা জনাই ৰাখিছোঁ আৰু গুৰু কৃষ্ণ কৃষ্ণ মহাগুৰু হৃদয়ানন্দ কৃষ্ণ কৃষ্ণ।